আজি আমি ইয়াতে প্রায় 20 দিন ধরে ইয়াতে আমি কাম করি আছো আজি যাবলে উলাই খুব আমি মানে আবেগী হই পড়িছো আমি ইমান ভকত বৈষ্ণবক লগ পাই ইয়াত নথ আনন্দিত হৈছিল কিন্তু আজি এই বিদায় মুহূর্তত আমার সঁচা কৈ বহুত দুখ লাগিছে আমি এক বুঝাব নোৱাৰা মানে পৰি গৈছো ইয়াতে দুমাহৰ পৰা লাগি আছো ইয়াতে থকাৰ চলি থকা ব্যৱস্থা কৰা নাই তথাপি আমি আহি হলেও বেলেগৰ ঘৰত থাকি হলে কৰি আছো এতিয়া তিনি দিনত সব শেষ হৈ গ'ল সব গুচি গ'ল এতিয়া আমি বহুত বেছি দুখ লাগি আছে সবৰে কি স্মৃতি ইয়াৰ পৰা ভকতৰ আমি কিমান সেৱা কৰিছোঁ চবে চবে আমি শুশ্ৰূষা কৰিছোঁ সকলো স্মৃতি লৈ যাম ইয়াতে আমি কি কি কৰিছোঁ কি কৰা নাই মোবাইলটো এতিয়া মানে আমি দুইমাহ তিনিমাহ ধৰি এইটোতে জড়িত হৈ আছিলোঁ তাৰপিছত যেতিয়া দেখিলোঁ তিনিদিন পিছত চবখিনি গুচি গ'ল আই মাতৃ বাপ বান্ধৱ চবখিনি গুচি গ'ল তেতিয়া আমাৰ বহুত বেছি বেয়া লাগিছে শিকা মানুহ শিকা নাই আমাৰ ক'বলৈ আহিব বেয়া লাগিছে হয় আমি আজি এই মৰাণজনা যিফালে পথাৰত বাকৰিত সমবেত হোৱা সমস্ত বাপ বান্ধৱৰ প্ৰতি আমাৰ ভক্তিভৰে কৃতজ্ঞতা জনাইছোঁ লগতে নিউজ চেনেলৰ সমস্ত বাপ বান্ধৱক আমি আমাৰ ভক্তিভৰে সেৱা নিবেদন কৰিছোঁ তাৰ লগতে আজি তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে যি অনুষ্ঠান ভাগি হৈ গ'ল তাত আমি কিমান সফল কাম হৈছোঁ সেয়া ভকত বান্ধৱে নিৰূপণ কৰিব আপোনালোকৰ চেনেলৰ যোগেৰে তাত যিহেতু প্ৰচাৰ প্ৰসাৰত অসম উভতি হৈ আছে আপোনালোকে তাৰ নিশ্চয় মূল্যাংকন কৰিব পাৰিব আমি আচলতে সেৱাৰ মনোভাৱেৰে ত্যাগৰ মনোভাৱেৰে ইয়াত সমবেত হয় সমস্ত ভকত বান্ধৱ আদৰণি জনোৱাৰ বাবেহে আমি সদায় প্ৰস্তুতি চলাইছিলোঁ এই ক্ষেত্ৰত ভগৱন্তই আমাক কিমান সফল কাম হৈছে তেওঁ ওপৰৰ পৰা চাই আছে কিন্তু আজি অতি এটা বেদনাদায়ক পৰিৱেশ এটা সৃষ্টি হৈছে যিহেতু ইমান দিনে ভকতসকলৰ লগত যিটো মানে মনৰ যিটো আদান প্ৰদান আত্মাৰ যিটো মিলন ভক্তিভাৱৰ যিটো নিজৰা গুৰুজনাৰ এখন হৰিধামৰ যিটো সেই নামৰ নিজৰা ইয়াত বহাই দিছিল সেইখিনি আজি হঠাৎ মানে বিঘ্নিত হোৱাৰ লগে আটাই আৱেগিক হৈ পৰিছে নিশ্চয় কিছুমান বাগৰি বাগৰি কান্দিছে খাপতা খাপতি কৰিছে মাত্ৰ তথাপিতে আমি জানো যিটো সন্তিকীয়া বিদায় তথাপিও এই পৰিৱেশত আমি এটা যিটো ঘৰুৱা পৰিৱেশৰ সৃষ্টি কৰিছিলোঁ আমি যে এজন ভগৱন্তৰে একে আত্মাৰে সন্তান আটাইবিলাক সমস্ত জীৱৰাশি আটাইবিলাকৰ মাজত যিটো প্ৰেম সেইটো আজি ইয়াত ভাতৃত্ববোধৰ যিটো ভাৱ মানে ধৰ্ম জাতি বৰ্ণ নিৰ্বিশেষে সমস্ত বান্ধৱ যিটো আমাৰ মানে বান্ধোন বা